Hello guys, আজি আমি কলেজৰ ফাস্ট ইয়াৰৰ লৰা ছোৱালীকেইটা এটা পিকনিক খাবলৈ গৈ আছো তো বলক আজি ফাস্ট ডান্স এটাৰে আমাৰ ভিডিঅটো আৰম্ভ কৰো আপোনালোকৰ কিছু মানে হয়তো গমে পাইছে যে আমি ক'ত পিকনিক খাব গৈ আছো হয় আমি উকিয়ামত পিকনিক খাব গৈ আছো কিন্তু মই আগতে এটা কথা কৈ লওঁ আপোনালোকক যে এই ভিডিঅ'টো ইমান এটা দীঘল ভিডিঅ' নহ'ব এইটো ভিডিঅ' বহুত ছুটি হ'ব কাৰণ মই তাত গৈ কিনে শ্বটবিলাক ভালকৈ ল'ব নোৱাৰিলোঁ মানে হ'ল কি ফ্ৰেণ্ডছবোৰৰ লগত এনজয় কৰোঁতে ডান্স কৰোঁতে মানে ভিডিঅ' শ্বট ল'বলৈ মই পাহৰি আছো বাকী দুটামান শ্বট লৈ থৈছোঁ মই সেইখিনি আপোনালোকে চাই লওঁ আৰু ইয়াতে ভলীবল খেলি আছে আমিও অলপ খেলিলোঁ গোটেইকেইজনে লগ হৈ কিনে খেলিলোঁ আৰু এই এলেকাটো বহুতেই বেছি ডাঙৰ এলেকা হয় আৰু আমি পিকনিক খোৱা সময়তে প্ৰায় 100টা পাৰ্টিয়ে পিকনিক খাইছে মোৰ এটা অনুমান ইমানে ডাঙৰ ঠাই মানে আৰু ইমানখিনি মানুহ হৈছে ওপৰৰ ফালেও খাইছে পিকনিক তলৰ ফালেও খাইছে ছাইডতো খাইছে গোটেই ফালে আৰু নাৱত নুঠো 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 বুলি অৱশেষত উঠিলোঁ মানে নাৱত নুঠাৰ কাৰণটো হ'ল কি ঘৰত বাই এজনীক কৈছিলোঁ যে বা আমি উকিয়াম যাম পিকনিক খাবলৈ মানে বাই আগতে গৈছে তো বাই ক'লে কি নাৱত ৰাউণ্ডটো কিন্তু মাৰিবি সেইটোৱে বেষ্ট মজা লাগে তাত 100 টকা লয় মই বোলে 100 টকা লয় যেতিয়া মইতো নাযাওঁৱে তেতিয়া ভাবিছিলোঁ যে 100 টকা লয় কাৰণে মই নাযাওঁৱে কিন্তু ইয়াত আহি গম পালোঁ যে 20 টকাত এটা ৰাউণ্ড মাৰি মানে সেইটো ৰাউণ্ড নহয় সেইটো ৰাউণ্ড হ'লে গোটেই এলেকাটো ঘূৰাই আৰু 20 টকাত অলপমান জেগা জাষ্ট ঘূৰাই দিয়ে তো 20 টকাত উঠিলোঁ কিন্তু 20 টকা বুলি কৈ দাদাজনে 30 টকা লৈ ল'লে কি কৰিব আৰু উপায় নাই এয়ে আৰু আৰু এটা জমনি কথা হৈছে মানে কি মই ভ্লগ বনোৱাৰ কথা একো ঘৰত ভাবি যোৱা নাছিলোঁ মানে তাত গৈ ভ্লগ বনাম বুলি মই ভাবি গৈছোঁ কিন্তু ভ্লগ কেনেকৈ বনাম কি কথা মই একো ভাবি যোৱা নাছিলোঁ তো ইয়াতে এটা মই এনে ইণ্ট্ৰো দিব চাইছিলোঁ জাষ্ট কিন্তু মোৰ ঘৰত আহি সেইটো চাই হাঁহি উঠি আছে কিন্তু আপোনালোকে চাওকচোন আপোনালোকৰ কেনেকুৱা হাঁহিয়ে উঠে নে কাণটো নেওলাই হেল্ল' গাইজ তো আজি আছোঁ মই উকিয়ামত আমি কলেজৰ পৰা ফাৰ্ষ্ট ইয়াৰৰ ষ্টুডেণ্ট গোটেইকেইটা আহিছোঁ ল'ৰা ছোৱালী গোটেইকেইটা আছে তো ঘৰৰ পৰা আহি আহি আপোনালোকক শ্বট দেখাই আছোঁ বাট শ্বট যদিও দেখাই আছোঁ মই ইণ্ট্ৰ'টো দিয়া হোৱা নাছিল যে ক'ত যাই আছোঁ কি কথা কিহৰ ভিডিঅ' বনাই আছোঁ তো যাই আছোঁ মানে আহি পালোঁ আমি উকিয়াম আহি পালোঁ তো পালোঁ আহি বলক দেখাই আছোঁ জিয়াই তুলিলা মুক জিয়াই তুলিলা মুক জিয়াই তুলিলা এই রিক্ত বুকুতে বাসনা ঢালিলা মোৰ তেজে তেজে হিরে হিরে বুয়ালা প্ৰেমৰ